সময়তে সন্ধিয়া ঠিক চাৰে ছয় বাজিছে আহিলোঁ বাইদেউৰ বিয়া উপলক্ষে চিঠি বনাবলৈ এইফালে দেখিছে চিঠি ফৰ্মেট বনোৱাত আমি ব্যস্ত আৰু এইফালে মোৰ হঠাৎ চিঠি বনাব যোৱাৰ আগত এইফালে এক্সিডেণ্ট হৈ থাকিলে উপায় নাই তথাপিতো আহিব লাগিবই ৱেলকাম বেক টু মাই ইউটিউব চেনেল ব্লগাৰ মিন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে যোৱাকালি খুব সুন্দৰকৈ আমি চিঠিখিনি দিলোঁ বাইদেউৰ বিয়াৰ কাৰণে যিখিনি চিঠি লাগে চিঠিখিনি অৰ্ডাৰ দিলোঁ ফৰ্মেটটো বনালোঁ অকণমান ব্যতিক্ৰম ধৰণে ফৰ্মেটটো বনাইছোঁ যিটো ষ্ট্ৰাকচাৰ চিঠি কেনেকৈ লিখা সেইখিনি আৰু অকণমান ব্যতিক্ৰম অলপ ক্ৰিয়েটিভ কৰিছোঁ জান হওক বাৰু মোৰ হঠাৎ কালি চিঠি বনাব যোৱাৰ আগত হঠাৎ এটা মোৰ প্ৰব্লেম হৈ গ'ল এইফালে হয়তো আপোনালোকে দেখিছে মোৰ হাতখন চাওক আপোনালোকে এয়া হাঁহি উঠিব এক্সোৱেলি আপোনালোকৰ মোৰ ৰিজনটো জনালে এই হাতখনত এনেকৈ বন্ধাৰ যিটো ৰিজন সেইটো শুনিলে আপোনালোকে হাঁহি উঠিব বাট চিৰিয়াছলি ইমান বেছি বিষ আপোনালোকে ভাবিব নোৱাৰে বহুত বেছি বিষ আৰু প্ৰায় বিয়া আহি আছে তো বিয়াৰ কাম চামবিলাক কৰিব লাগে আলহী মাতিব লাগে কিবা কৰিব লাগে চ' এইবিলাকৰ কাৰণে এইটো এইটো প্ৰব্লেমে এতিয়া মোক এইটো প্ৰব্লেম অকল এইটো প্ৰব্লেমতো নাথাকে এইটো প্ৰব্লেমে বহুত কিবা একচুৱেলি সৃষ্টি কৰিব এই প্ৰব্লেমটোৰ কাৰণে হাতৰ এই প্ৰব্লেমটোৰ কাৰণে মই এতিয়া গাড়ী চলাব নোৱাৰোঁ কিবা কৰিব নোৱাৰোঁ এনেকুৱা এটা প্ৰব্লেম আৰু ৰাতি এনেকুৱা বেছি বিষ নহয় আপোনালোকে কল্পনা কৰিব নোৱাৰিব ঠাণ্ডাৰ কথা এইফালে চ' বহুত বেছি বিষ তাৰপিছত বেজি চেজি কিবা কিবি ল'লোঁ বাৰু এতিয়া মই ৰিজনটো জনাম এই হাতখনৰ এনেকুৱা কিহে কৰিলে আচলতে আমাৰ আছে ছাগলী ঘৰত দুটা ছাগলী আছে এক্সোৱেলি চ' ছাগলীয়ে কি কয় কালি ছাগলী একচুৱেলী মই নাবান্ধো দেউতাই গধূলি বান্ধে বাৰু তো যোৱাকালি কি হ'ল দেউতা নাছিল কিবা কামত ক'ৰবাত গৈছিল চ' মই বান্ধিব গ'লোঁ আৰু ছাগলীজনী মানে ইমান বেছি বদমাছ ইমান বেছি ভয়টোৰ একচুৱেলি মানুহ গ'লে কিবা দৌৰা দৌৰি তেনেকুৱা টাইপ কৰি দিয়ে চ' যেতিয়া মই ছাগলীটো বান্ধিব গ'লোঁ শিং থাকেই নহয় ছাগলীৰ এই যিটো শিং ইমান বেছি জোং হৈ আছে ইয়াতে সোমাই দিছে চিঠাই ইয়াতে সোমাই দিছে বান্ধিব যাওঁতে ইয়াত ডিঙিত থওঁতে ইয়াত চিট ঠাই একদম সোমাই দিছে সোমাই দি একদম ইপাৰ সিপাৰ অকল মানৰ কাৰণে অহা নহ'ল আৰু এইফালে যিটা এই বুঢ়া আঙুলিটোৰ যিটো হাৰ্ডি থাকে সেই হাৰ্ডিত লাগি গৈছে ডাইৰেক্ট সোমাই দি এনেকুৱা তেজ মানে সেই মুহূৰ্তত আৰু ভিডিঅ' বনোৱা নহ'ল যিহেতু চ' আপোনালোকে ধৰিব নোৱাৰিব বাৰু কিমানটো লেভেললৈকে গৈছে চ' চিলাই কৰিব লগা হোৱা নাই জান হওক বাৰু এনেকুৱা এটা বিষ হৈ আছে নহয় মানে নক'ব আৰু তাৰপিছত টেটেনাছ বেজি তাৰপিছত এণ্টিবায়টিক্স কিবাকিবি বিষৰ টেবলেট খালোঁ বাৰু এতিয়া আজি এতিয়া ড্ৰেছিং কৰিব লাগে এইখিনি খুব সুন্দৰকৈ এইখিনি খুলিব লাগে জাষ্ট মই ভিডিঅ'টোত আপোনালোকক জনালোঁ আৰু অকণমান মোৰ প্ৰব্লেমছ নৱবৰ্ষৰ আৰম্ভণিতে প্ৰব্লেমছ মানুহৰ এয়া চাওক কেনেকুৱা দিন হৈ গ'ল বেয়া দিন পৰিছে যেন লাগিছে এই বছৰটো দুহেজাৰ পঁচিছটো ভালেই হয়নে বেয়াই হয় নাজানো আৰু কিন্তু হঠাৎ এই প্ৰব্লেমটো মানে হৈ গ'ল আৰু ওলাই কিনে মানে চিঠি বনাব যাব ওলাইছিলোঁ আৰু বাইদেউ বিয়াৰ কাৰণে তেতিয়া এই প্ৰব্লেমটো হঠাৎ হৈ গ'ল চ' ভাবিব নোৱাৰে মানুহৰ দিনটো যায় ক্ষণটো নাযায় বুলি কিবা এনেকৈ কয় যে দিনটো ঠিকেই গ'ল কিন্তু গধূলি সময়ত তেনেকুৱা হৈ গ'ল চ' এইয়াই আৰু কপালত যি আছে সেইটোতো হ'বই আৰু চ' ভিডিঅ'টো চাই থাকিব আশা কৰোঁ ভাল পাব এইফালে দুদিন পিছত আমাৰ চিঠি বনোৱা হৈ গ'ল আৰু এইফালে চিঠি লৈয়ে আহিলোঁ খুব সুন্দৰকৈ পেকিং কৰি দিছে আৰু এতিয়া বাইদেউহঁতক দেখাব লাগিব চিঠি কেনেকুৱা কি হৈছে বহুত বেছি আমি পইচা খৰচ কৰা নাই চিঠিৰ নামত লিখাখিনি অলপ বেলেগকৈ লিখিছোঁ ভালকৈ লিখিছোঁ আৰু বাকী এই কাগজখিনি বাৰু একদম নৰ্মেল আৰু তো তেনেকুৱা এতিয়া বাইদেউখেখনো সি প্ৰথমে নিমন্ত্ৰণ জনাই বিয়াৰ কাৰণে মানে মানস চাই সেইকাৰণে চিঠি এখন আৰু কাম এটা উলিয়াই আছে কইনাক দিম আমি এতিয়া ঠিক আছে আমি খুব সুন্দৰকৈ এয়া বিয়াৰ চিঠি এয়া খামত ভৰাই আছোঁ এইখিনি হ'ল এইবিলাক চব বিয়াৰ চিঠি খামত ভৰালোঁ বিয়াৰ চিঠিখন এনেকুৱাকৈ এনেকুৱা এটা মই অকণমান দেখাই দিছোঁ আপোনালোকক এয়া চাওক অকণমান বেলেগকৈ লিখা গৈছে দেখিছে জয়গুৰু শংকৰ একচুৱেলি আমি আমি জয়গুৰু শংকৰ হয় আমি ভকত জীয়া হয় এইফালে সঞ্জয় জাপি আছে এইফালে সৌৰভ আহিছে বিহু কেনে গল বিহু ভালে গল বঢ়িয়া বঢ়িয়া এইফালে চাহ পানী খাইছো আমি এতিয়া আমি বঢ়িয়া কত জাপি আছো এয়া বিয়াৰ চিঠি মানে আলহী মতা আৰম্ভ হৈ গল আজিৰ পৰা আজি দুই তাৰিখ একদম কেনেকুৱা কৰি পেলাইছো এই আগতে বৈশ্য অভি আছে বৈশ্য অভি আছে তাতে চিঠিৰ খাম ভৰাত আজি আৰু আমাৰ কইনা ধৰা মানুহ অলপ ফকাত ধৰা আৰু শৰ্মা কেনে এতিয়া বহুত কৰিব আহিছিলো কিবা বেলেগ কাম হৈ গল কিবা বেলেগ কাম একমাত্ৰ এই সঞ্জয়ৰ কাৰণে সঞ্জয়ৰ কাৰণে ভাল কামেই ভাজি বাৰু এইফালে চিঠি আৰু আছে এইখিনি বান্দিলটো হেৰি কৰিব আছে চ' এনেকৈ বিয়াৰ কাম আৰম্ভ হৈ গ'ল আৰু খুব সুন্দৰকৈ চিঠি তিথি ভৰোৱা হৈ গ'ল আৰু দুদিন পিছত সকলো মানুহৰ ঘৰে ঘৰে আলহীৰ ঘৰে ঘৰে গৈ নিমন্ত্ৰণ দিব লাগিব আৰু সেইবিলাকো আপোনালোকক ভিডিঅ'কাৰে দেখুৱাবলৈ চেষ্টা কৰিম বিয়াৰ প্ৰত্যেকটো আপডেট দিম চ' আজিলৈ ভিডিঅ'টোৰ মাজৰ পৰা বিদায় মাগিব বিচাৰিছোঁ পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই জয় আই অসম